स्वदेशी उत्पादन 70 लाख टन बढ़ाने के लिए 6 उर्वरक संयंत्रों का उद्धार किया जा रहा है। FCIL के गोरखपुर, सिंदरी, तलचर और रामागुंडम संयंत्र, HFCL की बरौनी इकाई और BVFCL की नामरू फोर्थ। सोने पर सुहागा ये है कि देश में अब बनेगा सिर्फ नीम लेपित यूरिया, क्योंकि इससे होगा किसानों का फायदा ही फायदा। अनाज का उत्पादन 10% तक बढ़ेगा, बढ़ेगी 10-15% नाइट्रोजन क्षमता। অসমৰ সমগ্র কৃষি ব্যৱস্থাটো হৈছে বৰহুন নিৰ্ভৰশীল। বৰহুন নিৰ্ভৰশীল কৃষি ব্যৱস্থা এটাত খেতিয়কসকলে কেতিয়াও আশানুৰূপ ফল পাব নোৱাৰে, কিয়নো পানী হৈছে কৃষি উৎপাদনৰ অন্যতম আহিলা। জলসম্পদত চহকী অসমৰ কৃষিপথাৰত এতিয়াও জলসিঞ্চনৰ অভাৱ। খেতিপথাৰত পানীৰ প্ৰয়োজনীয়তাৰ কথা উপলব্ধি কৰি 2015 বৰ্ষৰ 1 জুলাইত আমাৰ দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কৃষকৰ পথাৰত পানী যোগান নিশ্চিতকৰণৰ লক্ষ্যৰে ঘোষণা কৰিছিল প্ৰধানমন্ত্ৰী কৃষি সিঞ্চাই যোজনা, চমুকৈ PMKSY। এই আঁচনিৰ অধীনত হৰ খেত কো পানী আৰু প্ৰতিটোপাল পানীৰ বিপৰীতে অধিক উৎপাদন, নতুবা পাৰ ড্ৰপ মোৰ ক্ৰপ, এই দুটা শ্লোগান আগত ৰাখি কৃষকৰ পথাৰত পানী যোগানৰ লক্ষ্য স্থিৰ কৰা হয়। জলসিঞ্চন, ভূমি সংৰক্ষণ, কৃষি বিভাগৰ সমন্বয়ত ৰূপায়ণ হৈ থকা PMKSY আঁচনিখনৰ ক্ষুদ্ৰ জলসিঞ্চনৰ ৰূপায়ণৰ দায়িত্বত আছে উদ্যান শস্য সঞ্চালকালয়। ড্ৰিপ আৰু স্প্ৰিংকলাৰ এই দুয়োটা পদ্ধতিৰে কৰা জলসিঞ্চন উদ্যান শস্য ক্ষেত্ৰখনৰ বাবে অতিকৈ উপযোগী। অৱশ্যে স্প্ৰিংকলাৰ জলসিঞ্চন চাহ খেতি, সৰিয়হ তথা অন্যান্য শস্যৰ বাবেও অতিকৈ উপযোগী। অসমৰ কৃষকসকলৰ বাবে ৰূপায়ণ হৈ থকা এই ক্ষুদ্ৰ জলসিঞ্চনৰ বিষয়ে সজাগতা সৃষ্টিৰ বাবে কৃষকসকলক প্ৰশিক্ষণৰ অতিকৈ আৱশ্যক। ক্ষুদ্ৰ জলসিঞ্চননো কি, ইয়াৰ অন্তৰ্গত ড্ৰিপ, স্প্ৰিংকলাৰ, পানীৰ উৎস আদি সম্পৰ্কে সজাগ কৰাৰ লক্ষ্যৰে বৰপেটা জিলাৰ ভৱানীপুৰত অনুষ্ঠিত কৰা হয় এখনি সজাগতা সভা। তাকৰীয়া কৃষিভূমিৰ অধিকাৰী অসমৰ কৃষকসকলৰ বাবে ব্যক্তিগতভাৱে কৃষিত ব্ৰতী হোৱাৰ পৰিৱৰ্তে সমূহীয়াভাৱে নতুবা গোটৰ মাধ্যমত আগবাঢ়ি আহিলে সুবিধা বেছি। সমবায় পদ্ধতিত কৃষি কৰাৰ সুবিধা তথা উৎপাদিত কৃষিজাত সামগ্ৰী বজাৰলৈ উলিয়াই দিয়াৰ সুবিধা সম্পৰ্কে ভাৰতীয় কিষাণ সংঘৰ সাংগঠনিক সম্পাদক কৃষ্ণকান্ত বৰাই কৃষকসকলক উদ্দেশ্যি এনেদৰে কয়। তাৰপিছত মোৰ আৰু উৎসুকতা বাঢ়ি গ'ল, মই গাঁৱলৈ গ'লোঁ। যেতিয়া গাঁৱলৈ গ'লোঁ দেখিলোঁ খেতিয়কৰ একো নহয়, খেতিয়ক প্ৰিয় বা এটা সমবায় সমিতি, আৰু সেই তাত গাঁৱলৈ যেতিয়া গ'লোঁ তাত পথাৰত তেওঁলোকে খেতি কৰে, পথাৰতে তেওঁ পানীৰ ব্যৱস্থা আছে। মই সুধিলোঁ চৰকাৰৰ পৰা কি কি পাইছে, কৈছে না আমি চৰকাৰৰ পৰা পোৱা, আমি নিজে নিজে পানীৰ ব্যৱস্থা কৰিছোঁ, ইৰিগেশ্যনটো আমি নিজে নিজে ডেভেলপ কৰিছোঁ। তাৰপিছত মই এজন তাৰ কৃষকক লগ পালোঁ, কৃষকজনক সুধিলোঁ আপোনাৰ ফোনৰ নাম্বাৰটো দিয়ক, কেতিয়াবা অসমৰ পৰা কৃষক পঠিয়াম, আপোনালোকে আচৰিত পাব মই মূৰত হাত দিছোঁ। কৃষকজনৰ তাত টুইটাৰ একাউণ্ট, ফেচবুক একাউণ্ট, ফেচবুক পেজ, ইনষ্টাগ্ৰাম, ৱেবছাইট গোটেইবিলাক তাত লিখা আছে। কৃষকজনে হাল কৰিছে আটা কাপোৰ এখন লিখে। আৰু আমাৰ ইয়াত ইমানখিনি থকাৰ পিছতো ষ্ট্ৰবেৰী নহয়, ষ্ট্ৰবেৰী নহয়, ছুইজাৰলেণ্ডত হয়, প্ৰতিখন জিলাতে ষ্ট্ৰবেৰী কৰা দেখা দিলে অসমীয়া কৃষক। ড্ৰেগন ফ্ৰুটছ নহয়, ড্ৰেগন ফ্ৰুটছ নহয়, এতিয়া প্ৰতিখন জিলাতে ড্ৰেগন ফ্ৰুট, ব্লেক ৰাইচ নহয়, ব্লেক ৰাইচ নহয়, প্ৰতিখন জিলাতে। বিজ্ঞানীবিলাকে কয়, কৃষি বিজ্ঞানীয়ে কয় অসমৰ মাটিৰ ওচৰত বিজ্ঞান পেয়ে, কিন্তু আমি যদি তাক ইউটিলাইজ নকৰোঁ, কমাৰ্চৰ ভাষাতকৈ আপোনাৰ হাতত প্ৰপাৰ্টিটো আছে,
তার যদি বিজ্ঞানসন্মতভাবে ব্যবহার যদি নকরে তো তেতিয়ালে মানে ভূত বাংলালে পরিণত হয়ে যায়। আপনি একটা ঘর যদি ধুনিয়াকে সজাই করে রাখে তো ঘর হোক মন্দির হোক কিন্তু এমাহমান তো নোচোয়াকে থাকে কিন্তু ভূত বাংলা মানুষ যাবলে ভয়। সম্পত্তি ক্ষেত্রটা হেনেকা আমি ব্রহ্মপুত্রখন যদি চাই কেন পূজা করে ঢুকে ভূত বাংলা হবো পানিখিনি ভূত বাংলা হবো আমার বাড়িতে থাকা কর্ডয় কীটালো সেই ভূত বাংলা হবো পচা আমার এটা আবর্জনা আমি কাটি পেলাইছো। কৃষকসকলৰ জলসিঞ্চনৰ সুবিধাৰ বাবে পি এম কে এছ ৱাইৰ অধীনত আগবঢ়োৱা ৰাজসাহাৰ্যৰ পৰিমাণ হৈছে 50-55%। এই ৰাজসাহাৰ্যৰ উপৰিও অসম চৰকাৰে ক্ষুদ্ৰ জলসিঞ্চনৰ অন্তৰ্গত ড্ৰিপ আৰু স্প্ৰিংকলাৰ জলসিঞ্চনৰ বাবে অতিৰিক্তভাৱে আগবঢ়াইছে 30-35%। এনেদৰে কৃষক একোজনে 85% ৰাজসাহাৰ্যত নিজৰ পথাৰত ড্ৰিপ আৰু স্প্ৰিংকলাৰৰ সুবিধা কৰি ল'ব পাৰে। শস্য পথাৰত পানীৰ প্ৰয়োজনীয়তা আৰু পানী যে অতি মূল্যৱান সম্পদ সেই সম্পৰ্কে সজাগতা সভাত বিশদভাৱে আলোচনা কৰে উদ্যান শস্য সঞ্চালকালয়ৰ সহকাৰী কৃষি সঞ্চালক খগেন শৰ্মাই। কিন্তু আমি যিবিলাক এফ পি চি কৰি আছোঁ সেই এফ পি চিৰ তুলনা যদি আমি তুলনা কৰোঁ আপোনালোকৰ এফ পি চিটো অলপ বেলেগ ধৰণৰ। এতিয়া কিছুমান ল'ৰা ছোৱালী স্কুলত নোযোৱাকৈয়ে নিজে পঢ়ি যেনেকৈ ডাঙৰ মানুহ হ'ব পাৰে ঠিক সেইটো লক্ষ্যৰে সেইটো ঠিক সেইদৰে আপোনালোকে কি কৰিছে আমি গম পালোঁ যে কাৰো সহায় নোহোৱাকৈ আপোনালোকে ৰেজিষ্ট্ৰেশ্যন পৰ্যন্ত আপোনালোকৰ হৈ গ'ল জানুৱাৰী মাহত। সাধাৰণতে এফ পি চি এটা হ'ব লাগিলে সম্পূৰ্ণ হ'বৰ কাৰণে 3 বছৰ সময় লাগে 36 মাহ আৰু এটা পৰ্যায়ক্ৰমে যায় গৈ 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 ৰেজিষ্ট্ৰেশ্যন হয় বেংক একাউণ্ট হয় বেংকত পইচা জমা হয় কিন্তু এইবিলাক কোনো চৰকাৰীভাৱে নকৰাকৈ আপোনালোকে নিজে কৰি পেলালে তাৰ পৰাই আমি গম পাইছোঁ যে আপোনালোকৰ এফ পি চিটো এইটো চলি থাকিব। আমি যিবিলাক এফ পি চি এতিয়া এফ পি চিৰ যুগ এটা হৈছে মানুহ অফিচত এতিয়া বীজ বিচাৰি সাৰ বিচাৰি নাযায় অফিচত যদি আমাৰ অফিচত যদি 10 জন মানুহ যায় তাৰে 6 জন মানুহে এফ পি চি কৰিব যায় তাৰমানে গোটেই বস্তুটো কি হৈছে এফ পি চি অৰিয়েণ্টেড হৈছে আৰু আপোনালোকে এইটো উপলব্ধি কৰি নিজাকৈ কৰি পেলালে এইটো এফ পি চি বনাবৰ কাৰণে এটা কোম্পেনী মানে আপোনালোকে কোম্পেনীয়ে হ'ল এই কোম্পেনীটো হ'বৰ কাৰণে আমি বেলেগ এটা কোম্পেনী জড়িত কৰি দিওঁ যিয়ে 3 বছৰ আপোনালোকক গাখীৰ পানী খুৱাই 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 দি এটা সময়ত এফ পি চি কৰি দিয়ে কিন্তু আপোনালোকে নিজাববীয়াকৈ খোজকাঢ়িছে নিজাববীয়াকৈ ইতিমধ্যে কাম আৰম্ভ কৰি দিলে। এতিয়া এফ পি চি কি কাম কৰিব কেনেকুৱা হ'ব এইবিলাক খুব বেছি মই দীঘলীয়াকৈ নকওঁ আকৌ পিছত যিহেতু এফ পি চি হ'লেই কি খেতিৰ পথাৰত বা বজাৰখনত সোমাবৰ কাৰণে আপোনালোকে আগ্ৰহ প্ৰকাশ কৰিলে আমি মাজে মাজে আহি থাকিব লাগিব কিন্তু মই এটা কথা কৈছোঁ এফ পি চিৰ মূল লক্ষ্য হ'ল 3টা। 1 হ'ল প্ৰডাকশ্যন উৎপাদন 2 নম্বৰ হ'ল বজাৰ 3 নম্বৰ হ'ল টেকন'লজিবিলাক আনিব লাগে আৰু বেংক লিংকেজ কৰি দিব লাগে বেংকৰ লগত মানুহবিলাকক ঋণ লিংকেজ কৰি দিব লাগে এনেকুৱা 4টামান মূল উদ্দেশ্যলৈ এফ পি চিটোৰ আগবাঢ়ি যায় আৰু সেইটো যাওঁতে আমি কিছুমান কোম্পানীক দায়িত্ব দিওঁ তেওঁলোকে কামখিনি কৰাই দিওঁ। এতিয়া আমি বৰা ডাঙৰীয়াৰ লগত যেতিয়া কথা পাতিছিলোঁ আমাৰ কিছুমান আঁচনি আছে আমিতো চৰকাৰী বিভাগ হয় চৰকাৰী বিভাগ আমাক চৰকাৰে ৰাখিছে চৰকাৰে কৃষকৰ হিতৰ কাৰণে কিছুমান আঁচনি ৰূপায়ণ কৰি থাকে। মাননীয় প্ৰধানমন্ত্ৰীয়ে তেওঁৰ প্ৰথমটো যেতিয়া কাৰ্যকাল আছিল তেতিয়াই খুব কম দিনত তেখেতে কাৰ্যভাৰ গ্ৰহণ কৰাৰ কেইদিনমানতে এটা ডিক্লেয়াৰ কৰিছিলে প্ৰাইম মিনিষ্টাৰ প্ৰধানমন্ত্ৰী কৃষি সিঞ্চাই যোজনা মানে প্ৰধানমন্ত্ৰীৰ পানী যোগান আঁচনি। তেখেতে 2টা শ্লোগান দিছিলে এটা শ্লোগান হ'ল হৰ খেত মে পানী সকলো খেতিতে পানী হ'ব লাগিব পাব লাগিব। 2 নম্বৰ এটা শ্লোগান দিছিলে পাৰ ড্ৰপ মোৰ ক্ৰপ মানে প্ৰতিটোপাল পানীৰ বিপৰীতে অধিক উৎপাদন। অসমৰ সমগ্ৰ জিলাসমূহৰ ভিতৰত বৰপেটা জিলাৰ কৃষি ক্ষেত্ৰখনৰ ৰেহৰূপ সুকীয়া। পথাৰত শস্যত যিদৰে চহকী ঠিক একেদৰে জিলাখনৰ এক বৃহৎ অঞ্চল সামৰি আছে শাক পাচলি আলু তথা অন্যান্য উদ্যান শস্যই। বৰপেটাত উৎপাদিত সামগ্ৰীয়ে ইতিমধ্যে ৰাজ্যৰ বাহিৰৰ বজাৰতো সুকীয়া স্থান দখল কৰিবলৈ সক্ষম হৈছে। ক্ষুদ্ৰ জলসিঞ্চনৰ সজাগতা সভাত
উপস্থিত থাকি জিলা কৃষি বিষয়া অরুণ হাজরিকায় এনেদরে কয়। বৰগুট চুলিয়া কাটা নাম শুনিছে চাগে। চুলিয়া কাটাৰ এটা এফপিচি আছে, যিটো এফপিচিয়ে মোটামুটি গোটেই অসম কমাই আছে। সেই এফপিচিটোত আপোনাৰ প্ৰায় 3000 বিঘা মাটি মালভোগ কলৰ খেতি আছে। মালভোগ কল প্ৰায় 4000 বিঘা মাটিত অৰ্গেনিক আছাম লেমন বা নেমু টেঙা আছে। এতিয়া আমি তাৰ পৰা আমি মালভোগ কল আৰু নেমু টেঙা আমি এক্সপৰ্ট কৰিবলৈ গৈ আছোঁ। আমি চৰকাৰক জনাইছোঁ যে আমাৰ সেই এফপিচিটোৱে প্ৰতি সপ্তাহত মালভোগ কল 9-10 মেট্ৰিক টন তেওঁলোকে দিব। নেমু টেঙা প্ৰতি সপ্তাহত তেওঁলোকে 4 মেট্ৰিক টনকৈ যোগান ধৰিব পাৰিব। চাওক, ইমান ডাঙৰ এটা এচিভমেণ্ট এইটো এটা আমাৰ। 9-10 মেট্ৰিক টন এটা সপ্তাহত মালভোগ কল উৎপাদন কৰাৰ কাৰণে তেওঁলোকৰ যিটো প্ৰচেষ্টা এইটো শলাগিবলগীয়া। আমাৰ ফালৰ পৰা আমি আমাৰ ডিপাৰ্টমেণ্টে আমি যিখিনি আঁচনি দিব পাৰোঁ তেওঁলোকক আমি গোটেইখিনিয়ে দিছোঁ তেওঁলোকক। তেওঁলোকৰ তাতে আমি এটা কাষ্টম হায়াৰিং চেণ্টাৰ বুলি এটা চেণ্টাৰ বনাইছোঁ। তাতে বৰ্তমান যিবিলাক কৃষি সা সঁজুলি পায়, ট্ৰেক্টৰৰ পৰা আৰম্ভ কৰি আপোনালোকে জানে আজিকালি গোটেই বস্তুবিলাক মেচিনে কৰে। ধান ৰুওঁতেই মেচিনে কৰে, আলু গুটি সিঁচোতে মেচিনে কৰে, আকৌ হাৰ্ভেষ্টিঙৰ সময়ত যেতিয়া শেষ কৰে খেতি চপোৱা সময়তো চব মেচিনেই কৰে আজিকালি। কাৰণ আপোনালোকে জানে যে আমাৰ আজিকালি হাজিৰা পাবলৈ টান। গতিকে আমাৰ গোটেই বস্তুৰে এতিয়া মেকানাইজেশ্যনত আহি আছে আৰু তাতে আমাৰ যিটো কাষ্টম হায়াৰিং চেণ্টাৰ আছে তাতে সকলো ধৰণৰ মেচিনৰ যোগান ধৰা হৈছে। তাত প্ৰায় 500 মেম্বাৰ আছে, 500 ওপৰতে আছে, 500 ওপৰত আছে। তেওঁলোকে সেই কাষ্টম হায়াৰিং চেণ্টাৰৰ পৰা সেই মেচিনবিলাক ভাড়ালৈ লয়, বোলে মোক ট্ৰেক্টৰ লাগিব, অহা 10 দিনৰ কাৰণে মোক ট্ৰেক্টৰ লাগিব মিনিমাম প্ৰাইচ। তেওঁলোকে কি কৰে, যিসকল মেম্বাৰসকলে অকল ডিজেলটো পইচা খৰচ কৰিব লাগে আৰু লগতে ড্ৰাইভাৰৰ হাজিৰাটো দিব লাগে। গতিকে য'ত নেকি এখন ট্ৰেক্টৰ আমি ভাড়া কৰিলে বিঘাত 200-250 টকাকৈ দিব লগা হয়তো সেইসকল মেম্বাৰে 100 টকাকৈ দি আছে। গতিকে এই এফপিচিটো যিটো ধাৰণা এইটো খুব সাংঘাতিক ভাল ধাৰণা। কাৰণ এতিয়া আমাৰ খেতিটো ভগেন সোমাই গ'লে কালচাৰ হৈ থকা নাই, এতিয়া আমাৰ এইটো বিজনেছ হৈছে। আমি এতিয়া ব্যৱসায়িক ভিত্তিত কৰিব লাগিব। আমি খাৰুপেটীয়া অঞ্চলত আপোনালোকৰ যদি সৌভাগ্য হৈছে, কোনোবা যদি গৈছে দৰঙৰ খাৰুপেটীয়াত, আপুনি বছৰত যিকোনো মাহতেই নেযাওক কিয়, ৰাস্তাৰ দুই কাষে আপুনি সেউজীয়াই দেখিব। কিন্তু আমি ইয়াত নাই। আমাৰ ইয়াতে কি হৈছে, অকল খালী খেতি কৰিলোঁ, তাৰপিছত আমি আৰু নাই, আমি আৰু বেলেগ খেতি এটা কথা চিন্তা কৰা নাই। প্ৰকৃতাৰ্থত ক্ষুদ্ৰ জলসিঞ্চন হৈছে সঠিক কৃষি পদ্ধতি, নতুবা প্ৰেচিছন ফাৰ্মিঙৰ অংশবিশেষ। সঠিক কৃষি পদ্ধতিত গছৰ প্ৰয়োজন সাপেক্ষেহে উপাদানসমূহ যোগান ধৰা হয়। ড্ৰিপ, স্প্ৰিংকলাৰ আদিৰ জৰিয়তে যিহেতু সাৰ আৰু পানী একেলগে যোগান ধৰিব পাৰি, অন্যান্য জলসিঞ্চনৰ তুলনাত ক্ষুদ্ৰ জলসিঞ্চনত অপচয় কম আৰু ব্যৱহাৰৰ মাত্ৰাও অধিক। ভৱানীপুৰৰ পহুমৰা ফাৰ্মাৰ্ছ প্ৰডিউচাৰ কোম্পানীয়ে আয়োজন কৰা সজাগতা সভাত উপস্থিত থাকি ৰাজ্যিক কৰ্তৃত্বশীল বিষয়া ত্ৰিদীপ চন্দ্ৰ ডেকাই উপস্থিত কৃষকসকলক এনেদৰে কয়। পাম্প এটাত পানী তুলি পথাৰত এৰি দিওঁ, কথাটো এনেকুৱা, কিন্তু এইটো ইৰিগেশ্যনত আমাৰ কিবা এটা এনাৰ্জি খৰচ হ'ব, পেট্ৰল ডিজেল কিবা এটা লাগিব বা ইলেক্ট্ৰিক কাৰেণ্ট, এইটোত আপোনাৰ আপুনি কেতিয়াবা হিচাপ কৰি চাইছেনে, আজিকালি দাম বাঢ়ি গৈ আছে, পেট্ৰলৰ দাম বা ডিজেলৰ দাম বাঢ়িছে। গতিকে আপুনি পাম্প এটা চলাই কৃষি কাৰ্য কৰি তাৰ পৰা প্ৰডাকশ্যন কৰি লাভৱান হোৱাটো এটা কথা। এতিয়া কৃষকে বহুতে আজিকালি পাম্প চলোৱাটো বাদে দিছে এই ডিজেলৰ দাম বঢ়াৰ কাৰণে, কিন্তু আমিতো কৃষক যিহেতু খেতি কৰিবই লাগিব। আৰু আমি যিহেতু দেখিছোঁ ইয়াত বেছিভাগ কৃষকে বৰষুণৰ ওপৰত নিৰ্ভৰশীল কৃষক, আমি বৰষুণৰ ওপৰতে খেতি কৰিব বিচাৰোঁ, কিন্তু যিহেতু মেইন খেতিৰ বতৰ ৰবি শস্যটো কৰিলে বেছি প্ৰফিট হয়, বেছি খেতি কৰিব পাৰি। কাৰণ বাকী সময়ছোৱাত বেছিভাগ আমি ধান খেতিতে মনোযোগ দিওঁ। এতিয়া কাৰণ ৰবি খেতি কৰিবলৈ আমি সাধাৰণতে দেখা পাওঁ পথাৰবিলাক খালী পৰি থাকে, প্ৰায় 50% পথাৰ
খালিয়ে বই থাকে এইখিনি কৰিব নোৱাৰো কাৰণ আমাৰ ইৰিগেশ্যন বা পানী দিয়াৰ সুবিধা নাথাকে কথাটো হয়নে জানো এইকাৰণে আমাৰ এটা যিটো স্কিম আছে এইটো মাইক্ৰ' ইৰিগেশ্যন বুলি কয় তাত খুব কম পৰিমাণৰ যিখিনি দৰকাৰী পানী দিব লাগে সেইখিনিৰ সেইখিনিয়ে দিব লাগে আৰু অধিক পানী আমাৰ খৰচ কৰিব নালাগে তাৰমানে আমাৰ যিটো বা পেট্ৰল বা ডিজেল যিটো টকাৰ খৰচ হ'ব সেইটো একদম কম খৰচ হ'ব গতিকে আমাৰ প্ৰফিটটো বেছি হ'ব কিন্তু প্ৰথমতে আপোনাৰ মাইক্ৰ' ইৰিগেশ্যন ল'লে খৰচ আছে সেইটো কাৰণে গভৰ্ণমেণ্টে আমাৰ এটা ছাবচিডি দিছে সুবিধাৰ কাৰণে গতিকে আপুনি যদি এই সুবিধাটো লয় পিছলৈ আপোনাৰ চলোৱাতে আমাৰ খৰচ কিমান বেছি নহয় আপোনাৰ জেনেৰেল পাম্প এটা চলাই পেট্ৰল ডিজেল যিমান লাগিব মাইক্ৰ' ইৰিগেশ্যন কৰিলে তাতে বহুত কম খৰচ হ'ব অসমত পৰ্যাপ্ত পৰিমাণত বৰষুণ হোৱা বাবে বাৰিষা কালত পানী যোগানৰ প্ৰয়োজনীয়তা নাই যদিও অক্টোবৰ মাহৰ পৰা মাৰ্চ মাহলৈ বৰষুণৰ মাত্ৰা তেনেই কমি যায় সেয়েহে এই সময়ছোৱাকে জলসিঞ্চনৰ সময় হিচাপে বিবেচনা কৰা হয় উদ্যান শস্যত চহকী অসমৰ কৃষকৰ বাৰী শাক পাচলি ঘাঁহ সৰিয়হ আনকি চাহ খেতিত আৱশ্যক অনুযায়ী পানী যোগান ধৰিবলৈ উপযোগী পদ্ধতি হৈছে ড্ৰিপ স্প্ৰিংকলাৰ আদি আন জলসিঞ্চন পদ্ধতিৰ তুলনাত ক্ষুদ্ৰ জলসিঞ্চন পদ্ধতিৰ সুবিধা বেছি এই সুবিধাসমূহ গ্ৰহণৰ বাবে কৃষকসকলক পঞ্জীয়নৰ বাবে আৱশ্যক এখনি পাছপৰ্ট ফটো বেংক পাছবুকৰ কপি ভোটাৰ কাৰ্ডৰ কপি মাটিৰ প্ৰমাণপত্ৰ আৰু আধাৰ নম্বৰ এইসমূহ নথি জমা দি কৃষকসকলে নিজৰ পচন্দ অনুযায়ী ক্ষুদ্ৰ জলসিঞ্চনৰ যোগানকাৰীৰ জৰিয়তে নতুবা নিজেই অনলাইন পদ্ধতিত পঞ্জীয়ন কৰিব পাৰে 85% ৰাজসাহাৰ্যৰ সুবিধা থকা আঁচনিখন অসমৰ ক্ষুদ্ৰ আৰু উপান্ত শ্ৰেণীৰ কৃষকৰ বাবে অতি ফলপ্ৰসূ এই আঁচনিৰ সুবিধা ল'বলৈ কৃষকসকল কিদৰে আগবাঢ়িব লাগিব সোধাত শ্ৰী ত্ৰিদীপ চন্দ্ৰ ডেকাই এনেদৰে কয় আমি অসমত বেছিভাগ কৃষকে বৰষুণৰ ওপৰত নিৰ্ভৰশীল কৰি পেলাই খেতি কৰি আছে আমি যদি ৰবি শস্যত প্ৰধানকৈ চাবলৈ যাওঁ 50% মাটি এনে চন পৰি থাকে তাত মানে খেতি নহয় তাৰমানে তাত পানী দিয়াৰ ব্যৱস্থা নথকাৰ কাৰণে কৃষকে খেতি কৰিব নোৱাৰে গতিকে আমাৰ মাইক্ৰ' ইৰিগেশ্যনৰ কম পানীতে আমি খেতিডৰ কৰিব পাৰোঁ জলসিঞ্চনৰ ব্যৱস্থা কৰি মাইক্ৰ' ইৰিগেশ্যন মানে ক্ষুদ্ৰ জলসিঞ্চন ক্ষুদ্ৰ জলসিঞ্চনত আমাৰ যিটো নিয়মীয়া সচৰাচৰ জলসিঞ্চন পদ্ধতি তাত পানীৰ অপচয় হয় গতিকে আৰু পানীৰ অপচয় মানে আমি এতিয়া ডিজেল পাম্প এটা ইউজ কৰি ডিজেলৰ দাম বাঢ়ি গৈ আছে কৃষকে এফৰ্ড কৰিব নোৱাৰে খৰচটো অতিমাত্ৰা বেছি হৈ যায় সেইকাৰণে বহুতে ইৰিগেশ্যন কৰিব নোৱাৰে গতিকে জলসিঞ্চন কৰিলে আমি ছাবচিডি সুবিধা কৰি দিছোঁ যিটো ক্ষুদ্ৰ জলসিঞ্চন এই ছাবচিডি লৈ পেলাই প্ৰথমতে যেতিয়া তেওঁলোকে ইনষ্টল কৰি ল'ব ড্ৰিপ কৰক বা স্প্ৰিংকলাৰ কৰক তাৰপিছত খেতিত যিটো ডিজেল বা কিবা মানে আপোনাৰ পাম্পটো চলাওঁতে যিটো ইন্ধন লাগে সেইটো কম খৰচত হ'ব এনে নৰ্মেল আমাৰ পাম্পত কৰি সেইটো কাৰণে আমাৰ কৃষকবিলাকক এতিয়া কৈছোঁ আপোনালোকে ক্ষুদ্ৰ জলসিঞ্চন কৰক আৰু পানীটো আপোনাৰ যিমানখিনি দৰকাৰ খেতিডৰাত সিমানখিনি আপুনি দিব পাৰে সেইটো কাৰণে আমাৰ এতিয়া প্ৰয়োজনীয়টো বেছি হৈছে উদ্যান শস্যত বিশেষকৈ আমি ড্ৰিপ আৰু স্প্ৰিংকলাৰ জলসিঞ্চন ব্যৱস্থা কৃষকক ল'বলৈ আমি অনুৰোধ কৰি আছোঁ তেওঁলোকে আমাৰ যিটো আঁচনি আছে প্ৰধানমন্ত্ৰী কৃষি সিঞ্চাই যোজনা এই আঁচনিৰ অধীনত আমি এতিয়া স্মল এণ্ড মাৰ্জিনেল ফাৰ্মাৰ্ছক 85% 85% ছাবচিডি দি আছোঁ এই সুবিধাটো ল'বলৈ আমি সকলো কৃষককে আমি আগবাঢ়ি আহিবলৈ অনুৰোধ কৰিছোঁ মিষ্টাৰ ডেকা আপুনি এটা কথা কৈছে ড্ৰিপ আৰু স্প্ৰিংকলাৰ হয় এই দুটাৰ মাজত মূলত পাৰ্থক্যটো কি ড্ৰিপ আৰু স্প্ৰিংকলাৰ চাওক ড্ৰিপটো হ'ল টোপাল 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 টোপালকৈ পৰে এইটো গছৰ গুৰিত গুৰি গৈ আপোনাৰ পাইপটো গছৰ গুৰিতে পৰিব টোপালটো আৰু স্প্ৰিংকলাৰ পদ্ধতি হৈছে এইটো সিঁচৰিত হৈ পানীটো পৰে স্প্ৰিংকলাৰ এটা স্প্ৰিংকলাৰ ছিষ্টেমত বস্তু ইয়াত দুটা পাৰ্থক্য আছে স্প্ৰিংকলাৰ ইৰিগেশ্যনত আপোনাৰ পানীৰ যিটো এফিচিয়েঞ্চি মানে ইৰিগেশ্যনৰ সেইটো আপোনাৰ 70% আপোনাৰ গছে ল'ব পাৰে বা 30% আপোনাৰ এনেই বতাহত উৰি গ'ল বা কিবা হত গ'ল এই বস্তুটো অপচয় হয় কিন্তু ড্ৰিপ ইৰিগেশ্যনত আপোনাৰ
95% পানী তো আপোনাৰ গছে লব পাৰিব তাত অপচয় কম ডিপ ওয়েল তো অলপ খৰচ বেছি কিন্তু স্প্রিংকলার ইরিগেশন তো কম খৰচতে হয় পোর্টেবল স্প্রিংলার একদম কম খৰচতে হয় হেতু কারণে যা কৃষকে বিশেষকৈ যা পার্মানেন্ট অর্চার্ড আছে সেইবিলাকত আমি ডিপ রিকমেন্ড করো ফ্রুট ট্রি বিলাকত এইবিলাকত ডিপ ফল মূল গছত ডিপটো সুবিধা হয় আর খৰচটো বেছি হলেও প্রথম পর্যায়ত খৰচ কিন্তু যদি আমি রেকারিং এক্সপেন্ডিচারটো চাও তাত ডিপটো কম খৰচ হয় আর ইয়াত বহুত সুবিধা আছে ডিপ যদি আমি মালচিংৰ লগত ব্যবহার করো তেতিয়াহলে আমার বন বাদ নিৰণি কৰা যিটো খৰচ সেই খৰচটো নালাগে তাত এইটো আপনার এক্সট্রা পোক পৰুৱাৰ নিয়ন্ত্রণ কমি যায় খৰচটো কমি যাব আপনার বন বাদ নগজিব তাত আর লেবাৰৰ এক্সট্রা খৰচটো কমি যাব আর পানি দিয়ার যিটো লেবাৰৰ খৰচ সেইটোও কমি যাব আপনি এটা জায়গার পৰা এক হেক্টর পানি এবার স্টার্ট করে দিলে এক হেক্টর পানি আপনি দিব পাৰিব আপনার গছডালত যেতিয়া পানির প্রয়োজন তেতিয়া দিব পাৰিব যিমানখিনি প্রয়োজন আপনি গোটেইখিনি আপনি কন্ট্রোল করব পাৰিব নিজের হাততে আপনি একটা কথা কৈ আছে যে খরচের কথা হয় মানে মোটামুটি কিমান খরচ পড়ে আর কৃষক যে রাসায়নিক কিমান পাব পাৰে মই প্রথমতে কৈছিল যে যদি স্মল এন্ড মার্জিনাল ফার্মার মানে ক্ষুদ্র আর উপান্ত খেতিয়ক তেওঁলোকৰ বাবে তেওঁলোক মানে আপ টু 2 হেক্টর মিনিমাম 0.4 হেক্টর 3 বিঘাৰ পৰা 15 বিঘা 3 বিঘা মাটিত কম মাটি আমার সুবিধা দিয়া হওয়া নাই কারণ এফেক্টিভ জোনটো যেটো আমার 3 বিঘা মিনিমাম 3 বিঘা মাটি থাকিব লাগিব আর 3 বিঘাৰ পৰা 2 হেক্টর মানে 15 বিঘালৈকে এইখিনি ক্ষুদ্র আর উপান্ত খেতি হয় তেওঁলোকৰ বাবে 85% রাজসাহায্য দিয়া হয় মানে খরচ মান কিমান হয় 85 হব এটো এপ্রক্সিমেটলি এপ্রক্সিমেটলি আপনি পোর্টেবল স্প্রিংকলার ললে এটো এটা সেটত আপনি 1 হেক্টর কারণে ললে আপনার মোটামুটি 27,000-28,000 মান পড়ব টোটাল দাম তার ভিতর কি ফার্মাসিয়ার 5,000 মান টাকা দিলে হয়ে যাব আর এটা শস্য ভেদে ইয়ার কিবা কথা আছে এই শস্যত এই করব লাগবে সেই শস্যত ইমান করব এনে কথা আছে না বিশেষকে মানে কল যা উদ্যান আছে পার্মানেন্ট ট্রি আছে যে ধর আমার বানানা প্লান্টেশন হয় আসাম লেমন করব পারে কমলা খেতি করব পারে এইবিলাকত আমি ডিপ সচরার্থে রিকমেন্ড করো যা গছ এবারে প্লান্টেশন করা হয় বছর বছর থাকে আম গছ হোক আমর বাগান হোক এইবিলাকত ডিপ লগাব পারে আর যা আমার বছরিকা খেতি যে ভেজিটেবল খেতি শাক পাচলি খেতি যিকোনো ভেজিটেবল এইবিলাকত সৰিয়হ খেতি এগ্রিকালচার আনকি ধানতো খেতি আমার ধানতো দিব পাৰো স্প্রিংকলার বা এইটো যেতিয়া মানে ড্রট পড়ে কেতিয়াবা ধানতো পানি দিব লগা হৈ যায় শুকান বতৰত পথাৰ ফাটি যোৱা দেখা পোৱা যায় যেতিয়া ড্রট সিজন পড়ে সেইটো সিজনতে এফেক্ট হৈ যায় যে পানি দিব না সেইটো সময়ত যদি স্প্রিংকলার দিব পাৰে আৰু আপোনাৰ পুলি বনাওতেও ধাননি ধানৰ যিটো পুলি বাৰী তাতো আপুনি স্প্রিংকলার ইউজ কৰিব পাৰে किसान भाइयों गांठ बांध लो बहुत बहुत है काम की समृद्धि के पैगाम की मिट्टी के मिजाज को समझो मिट्टी के हर रास को समझो मिट्टी की तुम जांच कराओ मुफ्त सॉइल हेल्थ कार्ड ले जाओ कभी मुनासिब बीज लगाओ सही किस्म की खाद ले आओ जितनी जरूरी उतनी डालो सही मात्रा खुद पहचानो इसको अपना मंत्र बना लो मिट्टी की सेहत तो जानो बात बहुत है काम की कम लागत अधिक वरदान की किसान भाइयों गांठ बांध लो आज ही मिट्टी की जांच कराएं राज्य सरकार के कृषि अधिकारी से संपर्क करें और मुफ्त में सॉयल हेल्थ कार्ड पाएं कृषि और किसान कल्याण मंत्रालय द्वारा किसान हित में जारी কৃষক সকলৰ বিভিন্ন সমস্যাৰ সমাধানৰ লগতে শেহতীয়া প্ৰযুক্তি আৰু প্ৰয়োজনীয় আনুষংগিক দিশৰ বিষয়ে জানিবৰ বাবে চাবলৈ নাপাহৰিব কৃষি দৰ্শন প্ৰচাৰিত হয় প্ৰতি সোমবাৰৰ পৰা শুকুৰবাৰলৈ সন্ধিয়া 5:30 বজাৰ পৰা 6 বজালৈ